নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CRP-EP কেনেকৈ নিৰ্বাচন কৰিব লাগে আৰু CRP-EPৰ নিৰ্বাচনৰ ক্ৰাইটেৰিয়াসমূহ কি কি। এতিয়া প্ৰথম কথা হ'ল যে CRP-EP পদটোত নিযুক্তি দিবলৈ যাওঁতে কি কি ষ্টেপ গ্ৰহণ কৰা হয়। প্ৰথম ষ্টেপকেইটা চাওক। প্ৰথম ষ্টেপটো হ'ল অৰিয়েণ্টেশ্যন এণ্ড প্লেনিং উইথ BMMU, অৰ্থাৎ CRP-EP নিযুক্তি দিবলৈ যাওঁতে প্ৰথম প্ৰক্ৰিয়াটোৱে হ'ল যে অৰিয়েণ্টেশ্যন আৰু প্লেনিং কৰিব লাগে BMMUৰ সৈতে, অৰ্থাৎ যি মিছন মেনেজমেণ্ট যি ইউনিট, সেই ইউনিটৰ লগত এই বিষয়টোৰ ওপৰত কি হৈছে আঁচনি প্ৰস্তুত কৰিব লাগে। সেই আঁচনি প্ৰস্তুত কৰোঁতে অৰিয়েণ্টেশ্যন কৰোঁতে কোন কোন থাকিব লাগে আপোনালোকে চাওক। DPM, BPM SWAP আৰু থাকিব লাগে NRO ৰিপ্ৰেজেণ্টেটিভ আৰু কমিউনিটি কেডাৰ CLF ৰিপ্ৰেজেণ্টেটিভ। এতিয়া DPM মানে ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ, BPM মানে হ'ল ব্লক প্ৰজেক্ট মেনেজাৰ, BPM SWAP হ'ল BPM ব্লক প্ৰজেক্ট মেনেজাৰ, SWAP হ'ল ষ্টাৰ্ট আপ ভিলেজ এণ্ট্ৰিপ্ৰিনিয়ৰশ্বিপ প্ৰগ্ৰেম। এই প্ৰগ্ৰেমৰ আণ্ডাৰত যিজন BPM থাকে। আৰু NRO হ'ল নেশ্যনেল ৰিচাৰ্চ অৰ্গেনাইজেশ্যন, তাৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগে। আৰু কমিউনিটি কেডাৰ অৰ্থাৎ পঞ্চায়তৰ ফালৰ মানুহ থাকিব লাগিব। নেক্সট আহিলে CLFৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগিব। গতিকে এই সকলোৱে একেলগে লাগি কি কৰিব লাগে, এই বিষয়টো আলোচনা কৰিব লাগে। গতিকে ইয়াত তেওঁলোকে প্ৰথমতে কি হয়, প্ৰজেক্টটোৰ ওপৰত আলোচনা কৰিব লাগিব। প্ৰজেক্টটো কি, প্ৰজেক্টটোৰ বিষয়বস্তু কি, কেনেকৈ CRP-EPক ৰেমুনাৰেশ্যন দিয়া হ'ব, কেনেকৈ ট্ৰেইনিং দিব আৰু তেওঁলোকে কি কি কাম কৰিব, এই গোটেই কথাখিনি কি হৈছে এই প্ৰথম প্ৰচেছটোত তেওঁলোকে ঠিক কৰি ল'ব লাগে। নেক্সট প্ৰচেছটো আপোনালোকে চাওক। ইয়াৰ লগতে ইয়াতে কি কৰিব লাগে, তেওঁলোকে কেনেকৈ নিউজ পেপাৰতে এডভাৰটাইজ দি হওক বা পঞ্চায়তৰ ন'টিছ বৰ্ডত হওক বা ছ'চিয়েল মিডিয়াৰ সৈতে হওক, তেওঁলোকে কি কৰিব লাগে, এডভাৰটাইজ কৰিব লাগে। আৰু ডেট এটা তেওঁলোকে অৰিয়েণ্টেশ্যনৰ বাবে CLFৰ ফালৰ পৰা কি হৈছে এটা ডেট ফিক্স কৰি দিব লাগে। নেক্সট চাওক। নেক্সট প্ৰচেছটো হ'ল গিভিং ইনফৰমেশ্যন ডিউৰিং দ্য CLF মিটিং। এতিয়া এই গোটেই বিষয়টোৰ ওপৰত খবৰবোৰ CLFৰ মিটিঙত আচলতে জনাব লাগে। গতিকে CLFৰ মিটিঙত কোনে কোনে অংশগ্ৰহণ কৰিব লাগে আপোনালোকে চাই লওক। BMMUৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগিব যিকোনো, NROৰ ৰিপ্ৰেজেণ্টেটিভ আৰু ৰিপ্ৰেজেণ্টেটিভছ ফ্ৰম এভৰি ভিঅ'ৰ কি হৈছে প্ৰতিটো ভিঅ'ৰে ৰিপ্ৰেজেণ্টেটিভ থকা উচিত সেই মিটিংখনত, যিখন CLFৰ মিটিং হ'ব। তাতে এই বিষয়টো কি হৈছে উত্থাপন কৰা উচিত। এতিয়া ইয়াত তেওঁলোকে কি হয়, গোটেই CRP-EP ট্ৰেইনিঙৰ পৰা ধৰি গোটেই কথাখিনি ক'ব লাগে। আৰু যিসকল এপ্লিকেণ্ট থাকিব, মানে যিসকলে এপ্লাই কৰিব বিচাৰে, তেওঁলোকৰ ওপৰতো কি হৈছে সবিশেষ ইয়াত মানে জানিবলৈ চেষ্টা কৰিব লাগে। এতিয়া ডিছকাছ এবাউট দ্য ষ্টেটাছ অফ এপ্লিকেশ্যনৰ ষ্টেটাছ তেওঁলোকে ইয়াতে ঠিক কৰি ল'ব পাৰে। ফিক্সড লাষ্ট ডেট ফৰ এপ্লিকেশ্যন এণ্ড কালেকশ্যন মেথড, কেনেকৈ এপ্লিকেশ্যন কালেকশ্যন কৰিব আৰু লাষ্ট ডেট কি হ'ব, সেই সিদ্ধান্তখিনি আচলতে এই CLFৰ মিটিঙতে হ'ব পাৰে। এতিয়া এইখিনি হ'ল প্ৰচেছ আৰু যথেষ্টখিনি আছে, আপোনালোকে চাই লওক। এইখিনি প্লেনিং ফৰ অৰিয়েণ্টেশ্যন কেনেকৈ কৰিব, সেই ওপৰতো প্লেনিং কৰিব লাগে। নেক্সট 3 নম্বৰ প্ৰচেছটো হ'ল অৰিয়েণ্টেশ্যন টু দ্য ইণ্টাৰেষ্টেড এপ্লিকেণ্টছ, অৰ্থাৎ যিসকলে এপ্লাই কৰিব তেওঁলোকৰ লগত কি হৈছে অৰিয়েণ্টেশ্যন হ'ব লাগে। এতিয়া অৰিয়েণ্টেশ্যনত কোন কোন থাকিব চাওক। BMMU ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগে, NRO ৰিপ্ৰেজেণ্টেটিভ আৰু CLFৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগে, লগত থাকিব এপ্লিকেণ্ট। এতিয়া SRLMৰ যি ৰিপ্ৰেজেণ্টেটিভ থাকিব তেওঁ কি কৰিব লাগে, প্ৰথমতে ৱেলকাম জনাব লাগে। তাৰপাছত তেওঁলোকে ইণ্ট্ৰডাকশ্যন কৰিব লাগে। SWAP যিটো প্ৰজেক্ট হয় সেই প্ৰজেক্টটোৰ ওপৰত তেওঁলোকে মানে কিছু আৰম্ভণিকৈ কিছু কথা ক'ব লাগে। মানে অবজেক্টিভ কি, CRP-EP কিয় ছিলেকশ্যন কৰা হৈছে, ট্ৰেইনিঙৰ ডিউৰেশ্যনটো কি হ'ব পাৰে, CRP-EP কেনেকুৱা ধৰণৰ কাম কৰিব পাৰে, সেই গোটেই কথাখিনি বা CRP-EP ভূমিকা কি সেই সম্পৰ্কে ইয়াত তেখেতসকলে জনাব লাগে। তাৰপিছত ডিষ্ট্ৰিবিউটছ দ্য এপ্লিকেশ্যন ফৰ্ম এণ্ড এক্সপ্লেইন হাউ টু ফিল। আৰু ইয়াতেই কি কৰিব পাৰে, যিসকল আগ্ৰহী আছে CRP-EPৰ বাবে তেওঁলোকক ফৰ্ম দিব পাৰে আৰু ফৰ্মখিনি তেওঁলোকে কেনেকৈ ফিল আপ কৰিব দেখুৱাই দিলে। এতিয়া প্ৰি ছিলেকশ্যন স্ক্ৰিনিং 4 নম্বৰ প্ৰচেছটোত চাওক। প্ৰথমতে এটা স্ক্ৰিনিং হ'ব লাগে, যে যিসকলে এপ্লিকেশ্যন কৰিছে তেওঁলোকৰ ওপৰত এটা স্ক্ৰিনিং হোৱা উচিত। তাত কি হৈছে, প্ৰথম স্ক্ৰিনিঙত কোন কোন থাকিব লাগে চাওক। BMMU ৰিপ্ৰেজেণ্টেটিভ, NRO ৰিপ্ৰেজেণ্টেটিভ, CLFৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব লাগে আৰু এপ্লিকেণ্ট থাকিবই। এতিয়া তেওঁলোকৰ যিখিনি ডাটা, সেই ডাটাখিনি ভেৰিফিকেশ্যন কৰা উচিত। নেক্সট ষ্টেপত পাৰ্চনেল ইণ্টাৰভিউ লোৱা উচিত। তেওঁলোকৰ যিখিনি এটিটিউড, ইণ্টাৰেষ্ট, ফিল্ড ৱৰ্কৰ বাবে তেওঁলোক কিমান আগ্ৰহী,
তাৰ লগতে তেওঁলোকৰ বৰ্তমানৰ যি অকুপেশ্যন অৰ্থাৎ জীৱিকা তেওঁলোকৰ কি হয় আৰু তেওঁলোকৰ CBO মানে কমিউনিটি বেছ অৰ্গেনাইজেশ্যনৰ লগত তেওঁলোকৰ সম্পৰ্ক কেনেকুৱা, তেওঁলোকৰ ব্যৱসায়িক কিবা জ্ঞান আছে নেকি, অভিজ্ঞতা আছে নেকি, সেই সম্পৰ্কত কি হৈছে তেওঁলোকক মানে সামগ্ৰিকভাৱে তেওঁলোকক পৰীক্ষা কৰা উচিত। নেক্সট আহিলে এনাউন্স দ্য লিষ্ট অফ ফাইনেল কেণ্ডিডেটছ, ডেট, টাইম এণ্ড ভেন্যু ফৰ চিলেকশ্যন। ইয়াৰ পাছত কি হ'ব লাগে যে তেওঁলোকে ফাইনেল লিষ্টখন এনাউন্স কৰিব লাগে আৰু ডেট, সময় এইখিনি উল্লেখ কৰিব লাগে আৰু ভেন্যু ক'ত হ'ব সেইখিনি কথাও জনাব লাগে। ইয়াৰ পিছত আৰু যথেষ্টখিনি কথা আছে, আপোনালোকে এইখিনি চাই ল'ব। নেক্সট চাওক চিলেকশ্যন ক্ৰাইটেৰিয়া কেনেকুৱা হ'ব লাগে। CRP-EP শুড বি, মানে এজন CRP-EP হ'বলৈ হ'লে এইখিনি আপোনাৰ গুণ থাকিবই লাগিব। প্ৰথম হ'ল এজ বিটুইন 21 to 45, বয়স হ'ব লাগিব 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত। মিনিমাম এজ হ'ল 10 পাষ্ট। ৰিটন এণ্ড অৰেল কমিউনিকেশ্যন এবিলিটিজ, অৰ্থাৎ লিখা আৰু কোৱাৰ তেওঁৰ যোগ্যতা থাকিব লাগিব। বেছিক মেথমেটিক্সৰ জ্ঞান থাকিব লাগিব। নেক্সট আহিলে তেওঁৰ যি মানে যাত্ৰা কৰিবৰ বাবে তেওঁ যলৈ তলৈ যোৱাৰ যিটো ইচ্ছা সেইটো তেওঁ থাকিব লাগিব। লগতে আহিলে বিভিন্ন টাইপৰ মানুহৰ লগত কাম কৰিবৰ বাবে তেওঁ সাজু থাকিব লাগিব। নেক্সট আহিলে ৰেডি টু পাৰ্টিচিপেট ইন ৰেচিডেঞ্চিয়েল ট্ৰেইনিং 7-8 days কণ্টিনিউৱাছলি। এতিয়া 7-8 দিনৰ বাবে ক'ৰবাত থাকি লৈ যেনিবা প্ৰশিক্ষণ গ্ৰহণ কৰিব লাগে, তাৰ বাবে তেওঁ ৰেডি হৈ থাকিব লাগিব। নেক্সট আহিলে হেভিং ছাপোৰ্ট ফ্ৰম ফেমিলি মেম্বাৰ্ছ, ফেমিলি মেম্বাৰৰ পৰা সম্পূৰ্ণ সহযোগ তেওঁ থাকিব লাগিব। তাৰ লগতে ৰেডি টু স্পেণ্ড টাইম বিটুইন ট্ৰেইনিং এণ্ড আফটাৰ ট্ৰেইনিং অন লাৰ্ণিং দ্য প্ৰচেছ, পেপাৰ ৱৰ্ক, এছাইনমেণ্ট ৱৰ্ক, টেকনিকেল নলেজ। এতিয়া চাওক যে CRP-EP হ'বলৈ গ'লেই নহ'ব, CRP-EP হ'বলৈ যাওঁতে যথেষ্ট টাফ ট্ৰেইনিং আপোনালোকে ফেচ কৰিব লাগিব। গতিকে সেই ট্ৰেইনিঙত পেপাৰ ৱৰ্ক কৰিব লাগিব, মানে লিখা মেলা বহুত কাম থাকিব। লগতে এছাইনমেণ্ট দিব লাগিব, মানে যিকোনো এটা আপোনালোকক বিষয় দিব, সেই বিষয়টো আপোনালোকে লিখি মেলি আনি কি কৰিব লাগিব, জমা দিব লাগিব, সেইটো এছাইনমেণ্ট ৱৰ্ক। টেকনিকেল নলেজ, মানে আপুনি কম্পিউটাৰ ধৰি লওক কেনেকৈ চলাব লাগে, কম্পিউটাৰৰ ওপৰত আপোনাৰ জ্ঞান সম্পূৰ্ণ হ'ব লাগিব। এই কামখিনি কৰাৰ বাবে আপুনি কি হৈছে মানসিকভাৱে নিজকে প্ৰস্তুত কৰি ৰখা হ'ব লাগিব। হেভিং পজিটিভ এটিটিউড, যিকোনো কাম কৰিবৰ বাবে আপোনাৰ এটা ধনাত্মক মন থাকিব লাগিব। নেক্সট আহিলে প্ৰিফাৰেবলি দ'জ হু আৰ এক্টিভ উইথ CBO হু হেভ বিজনেছ এক্সপিৰিয়েঞ্চ, নলেজ, এনি আদাৰ ফিল্ড ৱৰ্ক এক্সপিৰিয়েঞ্চ, অৰ্থাৎ সেইজনকহে প্ৰিফাৰ কৰিব লাগে যিজন CBOৰ লগত কি হৈছে তেওঁ যিকোনো কাম কৰি থাকে, তেওঁ কাম কৰাৰ অভিজ্ঞতা আছে, তাৰ লগতে তেওঁ বিজনেছ যদি এক্সপিৰিয়েঞ্চ আছে বা অন্যান্য ফিল্ডত যদি তেওঁ এক্সপিৰিয়েঞ্চ হোল্ডাৰ হয় তেতিয়াহ'লে তেওঁক প্ৰিফাৰ কৰা উচিত। লাষ্ট হ'ল ৰেডি টু ৱৰ্ক উইথ এ টিম, মানে CRP-EP কি হৈছে এনেকুৱা এটা কাম যিটো কাম আমি টিম ৱৰ্ক হয়, অকলে কৰা কাম নহয়। গতিকে টিম ৱৰ্ক হিচাপে কাম কৰাৰ যিটো অভিজ্ঞতা বা যিটো মন, সেই মনটো থাকিব লাগিব। গতিকে এইখিনিয়ে হ'ল ক্ৰাইটেৰিয়া CRP-EP হোৱাৰ। গতিকে আজিলৈ ইমানেই। এইখিনিৰ পৰা যদি আপোনালোক লাভান্বিত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।